হাই বন্ধুসকল, মোৰ মিলিবলৈ সকলো আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি মানে কি আমাৰ এই ঘৰৰ আগৰে হয় মথাৰী বুলি কওঁ আমি, গুইমাৰা পৰে। সেই গুইমাৰাত মানে কি নদীটোৰ পূৰা পানী বাঢ়ি পানী বাঢ়ি কিনে মানে পূৰা একদম তাৰে মানুহৰ অৱস্থা বেয়া। তাকে বলক আমি চাব যাওঁ, বলক যাই দিওঁ। সেই আমি মথাৰী চক পালোঁ, সেইটো দেখিছেনে শিৱ মন্দিৰ, বলক আমি গুইমাৰা পোনে পালোঁ। জাষ্ট চাওকচোন ৰাইজ কিমান পানী বাঢ়িছে, এই দূৰগুলি দেখছেনে, তাৰে অলপমান আগতে আমাৰ ব্ৰহ্মপুত্ৰ নদীটো পায়। চাওক ৰাইজ মানুহ মাহানৰ ঘৰত কেনেকৈ পানী আহিছে, আপোনালোকে অলপ অনুভৱ কৰক। এই আমি মথাৰীৰ ওপৰত আছোঁ, মথাৰী ইভাগে ৰাইট ছাইডে মানে কি 2 হাত না কমচে কম 6 হাত 8 হাতমান তলত পানী। এই আমাৰ অৱস্থা, এই ৰাতিপুৱাৰ পৰা পানী বাঢ়িয়ে আছে, ইতানক বুলি কমাৰ নামে নাই। হেৰি পানী এই কেতিয়া পাইছে এই পানীখিনি? ৰাতিপুৱাৰ পৰা ন অকস্মাত বাঢ়ি গেল ন? চাওকচোন ৰাইজ, চাওক কেনেকুৱাকে পানী বাঢ়িছে, চাওক মানুহ ঘৰৰ ভিতৰে পানী নামি গৈছে। আমি এতিয়া নদীৰ পাৰত দিন যাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো, স্কিপ নকৰিব। কেনেকুৱা ভয়ানক পৰিস্থিতি মানুহ মাহানত চাই থাকক আপোনালোকে। এই দেখিছেনে চাওক ঘৰৰ ভিতৰত কিমান পানী হৈছে, চাওক আপোনালোকে। এই দেখিছেনে এই স্পিয়াৰত আহি থাকোঁতে এই ঘৰ দেখিছোঁ, ঘৰত পূৰা একদম ডুব যাই আছে, পূৰা একদম। চাওকচোন ৰাইজ কি পানী কিটো স্পীডত তীব্ৰ গতিত যাই আছে, আপোনালোকে অলপ চাওকচোন। এই ব্ৰহ্মপুত্ৰটো দেখিছেনে, তাৰ পৰা পূৰা ভাঙি আহি আছে, পূৰা ফুল হৈছে নদীৰ পানী। এতিয়া আমাৰ ইভাগে পূৰা তীব্ৰ গতিত আহি আছে। আমি এতিয়া আছোঁ স্পিয়াৰত, আৰু স্পিয়াৰত মানুহ চাহ পানী চাবা, সেয়া সেইটোৱে হৈছে আমাৰ ব্ৰহ্মপুত্ৰ। ব্ৰহ্মপুত্ৰ ৰূপ চাওক কেনেকুৱা ধাৰ বৈ আছে, চেচ এনেকৈ যদি আৰু পানী বাঢ়ি থাকে ৰাতিৰ ভিতৰত নৈৰা ডুব গেল দেয়া। এই পানীখিনি যে উঠিছে আপোনালোকৰ ঘৰৰে মোৰ দিয়া, তো কেতিয়া উঠিছে? ৰাতিপুৱাৰ পৰা। আৰু মানে কি এতিয়া খাৱা দিনত কেনেকৈ কৰিছে? খাৱা কৰাই নাই বাবু, তেওঁক লৈকে অকল খাৱা নাই। এতিয়া গৰু ছাগল ক'ত এতিয়াই ৰাখিব ন? গৰু ছাগল কাৰণে এনেকৈ খুচু আৰু, কিবা হয় পিছত গেলি জানো, যদি বেছি হৈ যায় তো তাতে ৰাখিব লাগে। ঠাণ্ডা পানী চানি কৰিলে আৰু বেমাৰ হৈ যাব, এতিয়া এই হাইস্কুলতো লৈ যাব পাৰিব। চাওক ৰাইজ যিখিনিত আছোঁ, এইটো আমাৰ এই নহিৰা পৰে, গুইমাৰা মেইনলি গুইমাৰা পৰে। তো এই মথাৰীৰ ওপৰত আপোনালোকে চাওক কিমান পানী হৈছে, পানীখিনি ঢুকাই দিয়ে পানী দেখা পাইছেনে? গুইমাৰাৰ মানুহবিলাক আমাৰ নহিৰা গুইমাৰা আঞ্চলিক হাইস্কুলত স্থায়ী কৰিছে এতিয়া বৰ্তমান, এয়া চাওক আপোনালোকে। চাওক ভাই আমাৰ এই গুইমাৰাত য'ত পানী হৈছে, নদীৰ পানী পূৰা বাঢ়ি আছে, এতিয়াও পূৰা ধাৰ বৈ আছে, কিন্তু এতিয়া গুইমাৰা মানুহ মানে গৰু ছাগলীকো দেখিছে চাওক। আজি এই ভিডিঅ'টোলৈ ইয়াতে সামৰণি কৰিলোঁ, মোক কোনদিনা খোজোঁ লাইক কমেণ্ট শ্বেয়াৰ, কিন্তু আজি মেইনলি শ্বেয়াৰটো কৰি দিব আপোনালোকে, মনটো বেয়া লাগি আছে ভিডিঅ'টো আজি কাৰণে। বাই বাই।